पंजाब सिंधु गुजरात मराठा द्रविड़ उत्सल गंगा। गफलत की चादरों में लिपटी हुई सारी दुनिया, गफलत की चादरों में लिपटी हुई सारी दुनिया। अजय सियतो समो तम स्वाधीनता दिवस उपलक्षे ভাৰতবৰ্ষৰ লালকিল্লাৰ পৰা আৰম্ভ কৰি অসমৰ দিশপুৰৰ পৰা আৰম্ভ কৰি শদিয়াৰ পৰা ডুবৰীলৈকে সকলোকে তিৰংগা পতাকা উত্তোলন কৰা হৈছে। আমাৰ যমুনামুখৰ আজি আমতলা জামিয়া মাদ্ৰাছাই তিৰংগা পতাকাখন সকলো ভাষাভাষীৰ মানুহ সমল মিলেৰে একত্ৰিত হৈ আমি তিৰংগা পতাকাখন উত্তোলন কৰিলোঁ। এই স্বাধীনতা দিৱস আগত যিটো আমি উলহ মালহেৰে পালন কৰিছিলোঁ, আমি সৰু থাকোঁতে পঢ়ি থাকোঁতে যিটো আমি আহি পেলাই আনন্দ মনেৰে উঠাইছিলোঁ, তাত কিছু অশুভ শক্তিয়ে বাধা দিছিল। আজি এই অশুভ শক্তিবিলাক চৰকাৰ বা ৰাইজৰ জৰিয়তে নাশ হৈছে। সেয়ে আমি আজি আকৌ পুনৰ উলহ মালহেৰে পতাকাখন উত্তোলন কৰিবলৈ সক্ষম হৈছোঁ। এই পতাকাখন উত্তোলন কৰিব গৈ অসমৰ গহপুৰত কনকলতাই জীৱন আহুতি দিছিলে। আজিৰ এই পতাকাস্থলীৰ পৰাই যিসকলে ভাৰতবৰ্ষ স্বাধীনৰ কাৰণে জীৱন আহুতি দিছিলে তেখেতসকলৰ আত্মাৰ সদগতিৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। ইছলামীয় হাফিজা মাদ্ৰাছাৰ প্ৰতি বছৰৰ দৰে এই বছৰো আমি স্বাধীনতা দিৱস উপলক্ষে ফ্লেগ হোষ্টিং কৰিছোঁ, আৰু এই ফ্লেগ হোষ্টিঙৰ জৰিয়তে গোটেই ভাৰতবৰ্ষক আমি এটা মেছেজ দিবলৈ বিচাৰিছোঁ যে আমি এই ভাৰতবৰ্ষৰ সকলো মানুহ, সকলো ধৰ্মৰ মানুহ একেলগে মিলি চলিব লাগিব। আগতো চলি আহিছোঁ, এতিয়াও চলিম, আৰু আমাৰ ইয়াত কোনো ভেদাভেদ নাই। আমাৰ ইয়াত আমাৰ যমুনামুখ অঞ্চলৰ বিশিষ্ট ব্যক্তিসকলৰ ভিতৰত বিজয়কৃষ্ণ দাস এডভোকেট, গুৱাহাটী হাইকোৰ্টৰ এডভোকেট জয়নালাদ্দিন চাহাব আৰু বিভিন্ন স্তৰৰ বিভিন্ন মানুহ আমাৰ ইয়াত আহি উপস্থিত হৈছে। আৰু আমি আশা কৰিছোঁ যে এনেকুৱা ধৰণৰ যিমান দিনলৈকে আমি ইয়াত জীয়াই থাকিম, আমাৰ এই ফ্লেগ হোষ্টিং বা এই কাৰ্য চলি থাকিব। पंजाब सिंधु गुजरात मराठा द्रविड़ उत्सल गंगा। गफलत की चादरों में लिपटी हुई सारी दुनिया, गफलत की चादरों में लिपटी हुई सारी दुनिया। अजय सियतर समय तम स्वाधीनता दिवस उपलक्षे ভাৰতবৰ্ষৰ লালকিল্লাৰ পৰা আৰম্ভ কৰি অসমৰ দিশপুৰৰ পৰা আৰম্ভ কৰি শদিয়াৰ পৰা ডুবৰীলৈকে সকলোকে তিৰংগা পতাকা উত্তোলন কৰা হৈছে। আমাৰ যমুনামুখৰ আজি আমতলা জামিয়া মাদ্ৰাছাই তিৰংগা পতাকাখন সকলো ভাষাভাষীৰ মানুহ সমল মিলেৰে একত্ৰিত হৈ আমি তিৰংগা পতাকাখন উত্তোলন কৰিলোঁ। এই স্বাধীনতা দিৱস আগত যিটো আমি উলহ মালহেৰে পালন কৰিছিলোঁ, আমি সৰু থাকোঁতে পঢ়ি থাকোঁতে যিটো আমি আহি পেলাই আনন্দ মনেৰে উঠাইছিলোঁ, তাত কিছু অশুভ শক্তিয়ে বাধা দিছিল। আজি এই অশুভ শক্তিবিলাক চৰকাৰ বা ৰাইজৰ জৰিয়তে নাশ হৈছে। সেয়ে আমি আজি আকৌ পুনৰ উলহ মালহেৰে পতাকাখন উত্তোলন কৰিবলৈ সক্ষম হৈছোঁ। এই পতাকাখন উত্তোলন কৰিব গৈ অসমৰ গহপুৰত কনকলতাই জীৱন আহুতি দিছিলে। আজিৰ এই পতাকাস্থলীৰ পৰাই যিসকলে ভাৰতবৰ্ষ স্বাধীনৰ কাৰণে জীৱন আহুতি দিছিলে তেখেতসকলৰ আত্মাৰ সদগতিৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ।